নগাঁৱত চাঞ্চল্যকৰ চুৰিকাণ্ড। গৃহস্থক নিচাযুক্ত দ্ৰব্য খুৱাই লুটপাট চলালে বন কৰা যুৱতীয়ে। এই চাঞ্চল্যকৰ চুৰিকাণ্ড সংঘটিত হৈছে নগাঁও চহৰৰ উত্তৰ হয়বৰ গাঁৱত। অৱসৰপ্ৰাপ্ত অভিযন্তা সত্যপ্ৰসাদ বৰা, পত্নী প্ৰণতি বৰা আৰু পুত্ৰ সমীৰণ বৰাক নিশাৰ আহাৰৰ লগত নিচাযুক্ত দ্ৰব্য খুৱাই অচেতন কৰি ঘৰটোৰ পৰা চুৰি কৰে বহু মূল্যৱান সামগ্ৰী। যোৱা 1 ছেপ্টেম্বৰত অৱসৰপ্ৰাপ্ত অভিযন্তা সত্যপ্ৰসাদ বৰাৰ ঘৰত বন কৰা ছোৱালীৰূপে যোগদান কৰা মূলাপত্ৰীৰ ববিতা পণ্ডিত নামৰ যুৱতীগৰাকীয়ে দুষ্টচক্ৰৰ লগত মিলি এই চুৰিকাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। নিচাযুক্ত দ্ৰব্য সেৱন কৰোৱাৰ ফলত অসুস্থ হৈ পৰা সত্যপ্ৰসাদ বৰাৰ পৰিয়ালৰ 3 জনেই বৰ্তমান নগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। ভানমাহৰ নাম গাই ঘৰত আছোঁ, তেনেকুৱা দাদাৰ ডাঙৰ ল'ৰা, সি বেংগালোৰত থাকে ইঞ্জিনিয়াৰ। সি ফোন কৰিলে যে মোৰ মা দেউতাৰ মোবাইলৰ চুইচটো অফ আছে, কি কাৰণে অফ আছে খবৰ দিলে। দিয়াৰ লগে লগে আমি আহিলোঁ, অহাৰ লগে লগে মানে দেখিছোঁ দাদাহঁতৰ গেটৰ দুৱাৰখন বন্ধ আছে। খুব চিঞৰিছিলোঁ, আহি পেলাই সন্মুখৰ দুৱাৰখন দেখিলোঁ, সন্মুখৰ দুৱাৰখনৰ মুখতে চেণ্টাৰখন আছে। চেণ্টাৰখনৰ মুখতেই মই মোৰ মটৰচাইকেলখন থৈ দেখিছোঁ যে সন্মুখৰ যিখন মেইন দুৱাৰ, দুৱাৰখন খোলা আছে। দুৱাৰলৈ সোমাই আহি দেখিলোঁ যে দাদাহঁতৰ ঘৰৰ মিখন মেইন দুৱাৰ, সেই দুৱাৰখনো খোলা খোলা দেখি পেলাই আমি ক'ভিডৰ কাৰণে ওপৰলৈ উঠি যাবলৈ সংকোচ কৰিছিলোঁ যে দাদাহঁতো নিৰাপদে আছে, আমিও দূৰত্ব বুজাই ৰাখোঁ। ইয়াৰ পৰা চিঞৰিলোঁ, যেতিয়া চিঞৰাৰ পিছতো দাদাহঁতৰ কোনো সহায় নাপায়, মই আৰু মোৰ ভতিজাটো ওপৰলৈ উঠি গ'লোঁ। ওপৰলৈ উঠি গৈ দেখিছোঁ দাদাহঁতৰ ওপৰৰ যিখন মেইন দুৱাৰ, সেই দুৱাৰখনো খোলা আছে, আৰু ড্ৰয়িং ৰুমৰ বস্তুখিনি, আচবাবখিনি চেজেলি ভিতৰি। তাৰ পিছত মানে কি ভিতৰলৈ সোমাবলৈ আমাৰ ভয় লাগিছে যে ভিতৰত কিবা অস্ত্ৰ শস্ত্ৰ লৈ কোনোবা আছে নেকি। গতিকে মোবাইলৰ চুইচটো খুব চিঞৰিছোঁ আমি তেতিয়াও, যে কোনোবাই সঁহাৰি পাওঁনে, কাৰোবাৰ সঁহাৰি পাওঁ নেকি। কিন্তু একো সহায় নোপোৱা দেখি মোবাইলৰ টৰ্চটোকে জ্বলাই লৈ পেলাই আমি ভিতৰলৈ সোমাই গ'লোঁ। ভিতৰলৈ সোমাই যাওঁতে দেখিছোঁ ডাঙৰ দাদাৰ নাকৰ শব্দ ওলাইছে, তেতিয়া গম পালোঁ যে দাদা সম্ভৱ এই ৰুমটোৰ ভিতৰতে আছে। তাৰপিছতে অলপ ভিতৰলৈ গৈ দেখিলোঁ যে দাদা আৰু বৌ দুয়োটা অচেতন অৱস্থাত আছে। ভতিজা মোৰ ভাগিনজনী ডাক্তৰণী কাকলি দত্ত, তাইলৈ ফোন কৰিলোঁ। ফোন কৰি পেলাই ঘৰৰ গোটেই পৰিয়াল গোটেইখিনি আহিলে। অহাৰ পিছত তাইক আমি দাদা বৌহঁতক আৰু ভতিজাটোক ডিউ কেয়াৰ হস্পিটেললৈ লৈ গৈছোঁ। এতিয়া দুজন দাদা বৌ আই চিউত আছে। হয়, দাদা বৌ আই চিউত আছে, এতিয়া ভতিজাটো বৰ্তমান সুস্থ অৱস্থাত বুলি। কিন্তু মোৰ সন্দেহ হৈছে সন্মুখত যিখন মানে কি চেঞ্চৰ গাড়ী আছিলে, সন্মুখৰ ঘৰৰ ল'ৰাটোৱে কৈছে যে আপোনালোক ভিতৰত সোমোৱাৰ লগে লগে চেঞ্চৰ গাড়ীখনত ছোৱালী এজনী উঠি পেলাই ইয়াৰ পৰা গুচি গৈছেগৈ। চেঞ্চৰ গাড়ীখনত সেই বন কৰা ছোৱালীজনীকে এটা ডাঙৰ গেঙৰ লগত জড়িত হৈ আছে, আৰু কাম দাদাহঁতক অচেতন অৱস্থাত পেলাই থৈ তাই সম্ভৱ গেঙৰ লগত মানে কি বাকী কিবা কাম কৰিবৰ কাৰণে। যোৱাকালি আমি ভাত খাই 2টামান বজাত মোৰ দেউতাই ভাত খালে, তাৰপিছত তাৰ ঠিক 15 মিনিট পিছত মায়ে ভাত খালে। তাৰপিছত মই ভাত খাব যাওঁতে দেখিছোঁ যে মায়ে ভাত খোৱাৰ পিছত অলপ ধলং পলং দৰে অৱস্থা হৈছিলে। তাৰপিছতে যিহেতু 2 দিন আগত নতুনকৈ কাম কৰা ছোৱালীজনী ঘৰলৈ আহিছিলে, সেইটো কাৰণে মোৰ অলপ সন্দেহ হৈছিলে যে কিবা হয়তো খানাত কিবা মিলাইছে নেকি। সেইটো সন্দেহতে মই গৈ পেলাই দেউতাক চাওঁ, দেউতাক গৈ পেলাই দেখোঁ কি দেউতাও শুই আছে, নৰ্মেলি যেনেকৈ শুই থাকে তেনেকৈ শুই থকা নাইকিয়া, হাতত কিতাপখন লৈ পেলাই তেনেকৈ টোপনি গ'ল। তাৰপিছত মই জোৰকৈ 2বাৰ মাতোঁতে সাৰ পাইছে। তাৰপিছতে মই তাৰপিছত আহোঁতে অলপ খোজকাঢ়ি খাওঁতে দেখিছোঁ ময়ো ভৰিত লাইট ৱেইট ফিল কৰিছোঁ, অলপ হাই হৈ থকা টাইপৰ তেনেকুৱা ফিল হৈছিলে। আৰু ঠিক তেনেদৰে মই এটা কামত বাহিৰলৈ ওলাই গ'লোঁ। তাৰপিছত আহি পাওঁতে মোৰ দাদাহঁতে ফোন কৰি কয় কি মা দেউতা প্ৰায় চেঞ্চলেছ হৈ আছে। তাৰপিছত মই আহি নাই, ছোৱালীজনী এই দাদাহঁত আহি পোৱাৰ লগে লগেই তাই ওলাই গ'ল। একো গম পোৱা মূলাৱতী ববিতা পণ্ডিত বুলি কৈছিল, 1 তাৰিখে আহিছিলে। মাৰ দেউতাৰ মোবাইলটো আৰু আমাৰ ঘৰলৈ বেলেগ কোনো অহা নাই। তাই কি হ'ল, দেউতা বাহিৰত বহি থাকে, নক কৈ পেলাই আংকেল মে আই কাম ইন বুলি কৈ পেলাই সোমাই মেলি সুধিছিলে আপোনাৰ কিবা কাম আছে নেকি। তেতিয়া আমি তেতিয়া সুধি পিছি চালে, তাৰপিছত সেইটো 2 দিন আগত আছিলে। তাৰপিছতে মায়ে কথা বতৰা পাতিলে, তাৰপিছত ক'লে কি তুমি 1 তাৰিখৰ পৰা আহিব পাৰা, তেতিয়াহ'লে কামত আছে যদি পয়জন দিছে বুলি কেছ দিছোঁ। হ'ব কথা নাই, ছোৱালীজনী কোৱা মতে 16-17 বয়সৰ হ'ব। মোৰ নাম সমীৰণ বৰা, আই চিউত আছে, দেউতা আৰু মা।